হয় গাইজ, কেনে আছে? তো সাকুর সকলে ভাল আছে? মানে শ্বুটিং কৰি আছো আজি, মানে যোৱাকালি বাৰ্থডে এটা পাতি গেল, তো আজি শ্বুটিং কৰি আছো আৰু। তো আমি এনেকৈ যাই আছো আগত, মানে অলপ বেলেগ এটা চিন আছে, দেখাই আছো অলপ, চাই থাকিব অলপ স্কেপ নকৰিব ভিডিঅ'টো, পুৰা এ টু জেড চাব, প্ৰথমৰ পৰা লাষ্টলৈকে চাব দেই, পুৰা কৈ দিছোঁ। মানুহবিলাক লাইন নাম্বাৰ লাইক মাৰি দিওঁ, পুৰা বহুত দিনৰ পৰা চাই আছোঁ কিন্তু লাইক মাৰা নাই। মানুহবিলাক লাইক মাৰিবি, লাইক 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 মাৰিলে ভাল লাগে আমাক, বুজিছানা? লাইক নামাৰিলে ভাল নালাগে। তো ফাৰ্ষ্ট চিন আছে আমাৰ, চাকা গাইজ, মানে এতিয়া আগত অলপ আছে চিন আৰু ল'ম, মানে ইয়াতে কৰি আছোঁ শ্বুটিং আজি। তো আমি এইখিনি এইকেইদিন কৰি আছোঁ শ্বুটিং প্ৰায় থাকে। আমাৰ চাকাও বহিছে আজি, কালু ভাই আছোঁ আজি, হেণ্ডচাম বই আপোনালোকক আজি দেখা দিছোঁ বহুত দিন মূৰত। তাৰমানে কিয়নো আগত মহাদিনটো জানে আপোনালোকে, খেতি বাতি আমি লাগি থকা মানুহ, এতিয়া খেতি কৰা মানুহ নহয় না, খেতিৰ ওপৰত আমি যিহেতুকে নিৰ্ভৰযোগ্য ধান, মানে পইচা নৰালেও নহয়। এতিয়া ধান আগৰ মাহৰ দিনত ধান কাটিব লাগিব, তাৰপিছত যিহেতুকে আমি ৰুইছোঁ, যিহেতুকে ধানখিনিতে কচাই নৰালি অসুবিধা হৈ যাব। নাই তাতে আমাৰ চাকৰি বাকৰি, আমি যিহেতুকে অসমীয়া, মানে আমাৰ কৃষিজীৱী, আমি যিহেতু কৃষিজীৱী, আৰু কৃষক হৈ গৈছে, আমি কৃষকে আমি নেকি, আমি খেতিয়ক খেতিয়ক আৰু পিছপিনে আছে যেতিয়া পিছপিনে আছে, যোৱাকালি বাৰ্থডে গেল তাৰ, ইমান ধামাকা ধামাকা গ'ল, আপোনালোকক মাতিব নোৱাৰিলোঁ, সকলোকে মাতিব নোৱাৰিলোঁ বাৰু, মোৰ দুৰ্ভাগ্য, আৰু মোৰ ফ্ৰেণ্ডবিলাককো কিছুমানক মাতিব নোৱাৰিলোঁ, কিন্তু ফোনত পোৱা নাই যে, সেইটোৰ কাৰণে মোৰ খুব বেয়া লাগি আছে মনত। অহা বছৰ আৰু যদি ভালে কুশলে থাকোঁ তেতিয়া আৰু সকলোকে মাতিম বুলি ভাবিছোঁ, কিন্তু ফোন কৰোঁ কিন্তু ৰিচিভ নকৰে আৰু চুইচ অফ বুলি কয়, মই এতিয়া নাপালোঁ, কেনেকৈ আৰু নিমন্ত্ৰণ কৰোঁ, সেয়েহে খুব বেয়া লাগি আছে মই। অ'কে, তো আমাৰ চকা আছে, আছোঁ আপোনালোকৰ আশীৰ্বাদত আছোঁ জীয়াই, যিহেতু আছোঁ আপোনালোকৰ খবৰ ভাল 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 হোৱাটো মই বিচাৰোঁ বিচাৰোঁ, যাতে সকলোৱে ভালে কুশলে থাকক থাকক, যাতে একো নহয় নহয় না, দীৰ্ঘজীৱী হওক সকলোৱে, মানে কাম চাম সকলোৱে কৰিলোঁ, কাম চাম মানে কৰি কিনে আৰু ভিডিঅ' বনাম ভালকৈ আমি, বুজিছে না? আমাৰ মানুহবিলাক এতিয়া গোটাই কাম কৰি আছে, এতিয়া ধান কটা চিজনটো, চব মানে ধান চান কাটি আছে, এতিয়া আমি দুদিন পিছত আৰু ভাল ভাল ভিডিঅ' বনাম কেইটামান, কিন্তু আৰু ভাল ভাল কণ্টেণ্ট কেইটামান অহাই নাই এতিয়ালৈকে, তো ক'ৰবাত আনিব নাই, যি গতিকে মানুহ নাই, মানিব বহুত আনিছে এতিয়া, সেইকাৰণে মানে এতিয়া হাতত কাঁচিখন লৈ আছোঁ, লৈ আছে এতিয়া ইয়াত কাঁচিখন, কাঁচিখনে আমাৰ এতিয়া হাতত থাকিব লাগা, বঢ়িয়া, যিহেতু আমি কৃষিজীৱী হৈ নহয় না, কৃষিজীৱী বঢ়িয়া, একচন যা, আমাৰ ভিনদেউ ইমান ভাল, কিন্তু তাপা মুৰা, আগতাপা ধনি, পাঁচতাপা শুনি, মাছতাপা গুণি, সেইকাৰণে আগতাপা ধনি, সেইকাৰণে আমাৰ ভিনি মাই দিয়াৰ বুঢ়িয়া, তই এনেকৈ যাইছোঁ, মানে শ্বুটিংটো শেষ হ'ল, এতিয়া আৰু মই বেলেগত যাম, মানে যাব লগা আছে, সেইকাৰণে যাম এতিয়া। গাইজ, মানে কি হ'ল জানা, এইকেইদিন আমাৰ ভিডিঅ'বিলাক মানে কণ্টিনিউ নহ'ব, মানে টাইমত দিব নোৱাৰিম, মানে দুই তিনিদিন গেপ হৈ আছে ভিডিঅ' দিওঁতে, শ্বুট কৰোঁতে মানে বহুত কষ্টকৈ কৰি আছোঁ, মানে আজি শ্বুটিং কৰছোঁ মানে কালি দিব লগা হয়, আজি কৰছোঁ মানে আজি দিব লগা হয়, কেতিয়াবা সেনেকুৱা হৈ আছে, বহুত কষ্ট হৈ আছে, সেইকাৰণে এডিটিং কেতিয়াবা ভাল নহ'ব পাৰে, মানে মই ইমান সেনেকুৱা এডিটিং মাষ্টাৰো নহয়, এনেই এডিটিং কৰিছোঁ মানে চিম্পল নৰ্মেলি কৰোঁ আমি এডিটিংবিলাক, তো যিহেতু কম্পিউটাৰ নকৰোঁ, গোটেইখিনি বস্তু মই মোবাইলতে কৰোঁ, বহুতে কৈ থাকে ভিডিঅ' কিহত কৰা, মই অৱশ্যে ভিডিঅ' আজিলৈকে মোবাইলতে কৰোঁ, আজিলৈকে মানে ডাঙৰ কেমেৰা লৈ কৰা নাই, মাজে মাজে কেতিয়াবা কৰোঁ আৰু কি, মোৰ সৈতে তো এবাৰ নকৰোঁ, মোৰ সৈতে মোৰ মোবাইলটোৱে বেষ্ট মোৰ কাৰণে, আৰু আমাৰ যিহেতু সৰু সুৰা চেনেল, তাতে আৰু কেমেৰা ইউজ নকৰোঁ, সহজে ডাঙৰ মোবাইল ইউজ নকৰোঁ, সহজে মানে ডাঙৰ কেমেৰা ইউজ নকৰোঁ, কৰিম কাৰণ নহয়, যেতিয়ালৈকে ইউটিউবত চাকচেছ হ'ব তেতিয়াহে মানে ডাঙৰ কেমেৰা ইউজ কৰিম, তো সকলোৱে কয় মানে কেমেৰা লওক, কেমেৰা লওক, কেমেৰা লওক, কেমেৰা কেমেৰাটো লোৱাটো সস্তা নহয়, মুখৰ কথা নহয়, কেমেৰা লওঁতে মানে মালটো লাগে না, মালটো পাওঁ ক'ত, মালটো মানে এমাজন নাপাওঁ, বহুত শ্ল' হয় আৰু কি বস্তুবিলাক আমাৰ আৰ্ণিংবিলাক, তো ছাবস্ক্ৰাইবাৰ নাই যিহেতু সহায় কৰি থাকিব, মানে লাইক শ্বেয়াৰ কমেণ্ট ভাল লাগে আমাক, কিন্তু লাইক শ্বেয়াৰ কমেণ্ট নকৰিলে বহুত বেয়া লাগে, দুখ লাগে আৰু, সেইকাৰণে কওঁ আপোনালোকক পৰাপক্ষত লাইক শ্বেয়াৰ কমেণ্ট কৰিব ভিডিঅ'বিলাক, যাতে ভিডিঅ' মানে ভাল লাগে, তো সকলোৱে ভাল পায়, আৰু সকলোৱে ক'ব এটা কথা, মানে লাইক শ্বেয়াৰ নহ'লে কাম নাই সেইবিলাক ভিডিঅ'ৰ, সেইটোৱে আৰু কি, মেৰা বাল ইতনা ছুটি হে অর নকুলি চুলি বাল লুগাতা হে ইয়াহা পার ইসলিয়ে চুলি খপা ডাঙা লাগাতা হে হাই এই কানে চুলি ইরি দিছু হাই কিমান মানিছি হাই ও আচ্ছা হাই মান ধুনিয়া লাগছি হাই বুড়িয়া হাই এঙ্গা করে ওলাবা খুজং হাই কিন্তু ওলাবা নরং হাই ওলাবা নিহি তা হাই ঘৰ সংসাৰত ওলাব পাৰো হাই আঞ্জা বেপাৰী আৰু এংকাত আৰু হেৰি এংকাক
Action.